সমগ্ৰ বিশ্ব সৈতে ভাৰত এবাৰ কৰোনা ভাইৰছ সংক্ৰমণ ৰকিব সংঘৰ্ষ জাৰি ৰখি থেলে কৰনা সংক্ৰমণৰ বাদ পঢ়ি নাই ওড়া ৰাজ্য কৰনাৰ মুকাবিলা কৰিব কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰ বেছ তৎপৰ দেখাই ব্য়পক কাৰ্যক্ৰম হাতকৈ বহু কোটি কোটি টকাৰ পেকেজ ঘোষণা কৰিছিল সমস্ত ৰাচন কাৰ্ড থকা তিনিমাছৰ ৰাসন সামগ্ৰী আগুৱা যোগাইদান কিন্তু মাছক মুঠপিছা পাঁচ কিলো চাউল যোগাইদেৱা বেলেগ খটিকিয়া দিনমজুৰিয়া লোকটি মাত্ৰ পাঁচদিনৰ ৰাসন ফলতে লকডাউন সময়ৰ বাকী দিনৰ ৰাসন যোগাই নাকেদম হ'ব পাৰু দেখিব লকডাউন ঘোষণা মধ্য্ত খটিকি দিনমজুৰিয়া পাৰিবাৰগড়িকাই যদিও কষ্টদায়ক হেৰি তথাপি সমৰ্থন কৰিকডাউন জীৱন জীৱিকা প্ৰৱিত কৰি অস্তব্যস্ত কৰি পকাউচাৰ এভী পাৰ্থিতিৰে ভকিলা পেটক আগবাঢ়ি অগুক আছে ময়ূৰভ জিলা ৰাসগোবিন্দপুৰৰ যুৱ সমাজসেৱী তথা বিজু জনতা দলৰ জিলা সাধাৰণ সম্পাদক উত্তম কুমাৰ মাহী ৰাসগোবিন্দপুৰ ব্লক অধীনত থকা চেৰটি পঞ্চায়তৰ দিব্যাংগ ভূমিহীন খটিকি দিনমজুৰিয়া গৰীব পাখেৰে পঁচি লোক আলু পিঁয়াজ দি বিস্কুট লুণ ডাউল চাবুন মস্ক আদি সামগ্ৰী যোগাইদেৱ নিষ্পত্তি নে গাঁও কু গাঁও বুজি বণ্টন কৰ্য এপ্ৰিল তিৰিছ তাৰিখ পৰ্যন্ত চালু ৰখি দুই হাজাৰ লোকক যোগাইদেৱে বুলি কৈছিল তাহস লোক মানে করোনা সংক্রমণর কিপরি নিজকু দূরেই রখিবে সেই সম্পর্ক সচেতন মধ্যে করবে এই মহত কাজ উত্তম মাহি নেতৃত্ব আরম্ভ হয়ে সমাজসেবী বিনোদ বিহারী দাস অশোক সাউ তন্ময় মাহী প্রসন্ন পণ্ডা আলোক ঘোষ তারাচাঁদ মহন্ত প্রমুখ সামিল হয়ে প্রত্যক্ষভাবে সহযোগ করছেন তাহলে মহত কার্যকু কাজ অঞ্চলবাসী বেশ প্রশংসা করুতার দেখ ମୟୂରଭଞ୍ଜରୁ ଘାସିରାମ ବେହେରାଙ୍କ ରିପୋର୍ଟ ଉତ୍କଳ ଖବର